আকৌ ৰন্ধন গেছৰ সাহায্য সোমাব বেংক একাউণ্টত। ৰাজসাহায্য লাভ নকৰিলে আপুনি কৰিব পাৰিব অভিযোগ। দীৰ্ঘদিন ধৰি ৰন্ধন গেছৰ হিতাধিকাৰীসকলৰ বাবে বন্ধ হৈ থকা ৰাজসাহায্য পুনৰ প্ৰদান কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে। অৱশ্যে এই সাহায্য লাভ কৰিবলৈ হলে প্ৰতিজন গ্ৰাহকে বজাৰ মূল্যত ক্ৰয় কৰিব লাগিব প্ৰতিটো চিলিণ্ডাৰ। চিলিণ্ডাৰ ক্ৰয় কৰাৰ পিছত ৰাজসাহায্যৰ অংশটো হিতাধিকাৰীৰ বেংক একাউণ্টত সোমাব। প্ৰতি বছৰত এটা পৰিয়ালক 14.2 কিলোগ্ৰাম চিলিণ্ডাৰৰ অৰ্থাৎ 12টা চিলিণ্ডাৰ প্ৰদান কৰা হ'ব। প্ৰতিটো চিলিণ্ডাৰৰ বাবদ হিতাধিকাৰীক 89.26 টকা ৰাজসাহায্য দিয়াৰ ব্যৱস্থা কৰা হৈছে। কিছু হিতাধিকাৰীক 158.52 টকাৰ পৰা 237.78 টকা প্ৰদান কৰাৰ ব্যৱস্থা কৰা হৈছে। এই ক্ষেত্ৰত 2টা ভাগত ভাগ কৰা হৈছে হিতাধিকাৰীসকলক। আনহাতে যদিহে কোনো হিতাধিকাৰীয়ে ৰন্ধন গেছৰ ৰাজসাহাৰ্য লাভ নকৰে, তেন্তে তেওঁলোকে 1800-2333-555 নম্বৰত যোগাযোগ কৰি অভিযোগ কৰিব পাৰিব। লগতে ইণ্ডিয়ান অইলৰ অফিচিয়েল ৱেবছাইট cx.indianoil.in জৰিয়তেও অভিযোগ দাখিল কৰিব পাৰিব উপভোক্তাই। এই ৱেবছাইটৰ জৰিয়তে ৰাজসাহাৰ্যৰ ধন আপুনি লাভ কৰিছেনে নাই সেয়াও আপুনি পৰীক্ষা কৰিব পাৰিব। ভিডিঅ' জাৰ্নেলিষ্ট দিদম ব্ৰহ্মৰ সৈতে দীপাঞ্জলি শৰ্মা, দ্য নিউজ প্লাছ।